সকলো বন্ধু-বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে পাভ মাছৰ এটি সহজ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ি যাওঁ। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি লোৱা পাভ মাছ 4টা ভাজি ল'ব লাগিব। মাছকেইটা ভজা হৈছে, এতিয়া উঠাই ৰাখিব। সেই মাছ ভজা তেলতে পাঁচফোৰণ, আধা চামুচ আৰু কেঁচা জলকীয়া কেইটা দি দিব আৰু তাৰ পিছত মিহি মিহিকৈ কাটি লোৱা বিলাহী 4টা দি দিব লাগিব। এতিয়া ভালকৈ লৰাই 2 পৰা 3 মিনিট সময় ভাজি ল'ব। তাৰ পিছত সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু পুনৰ ভাজি ল'ব বিলাহীখিনি কোমল হোৱালৈকে। ঢাকনিখন লগাই দিব আৰু কম জুইত ভাজি থাকিব। বিলাহীখিনি যেতিয়া কোমল হ'ব তেতিয়া তাত গৰম পানী দি দিব। তাৰ পিছত ভালকৈ মিহলাই ল'ব। একেবাৰে সহজ ৰেচিপি। যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে বন্ধু-বান্ধৱীৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰি দিব। এতিয়া ভাজি লোৱা পাভ মাছকেইটা দি দিব লাগিব আৰু তাৰ পিছত পুনৰ ভালকৈ জোলখন উতলাব লাগিব। ভালকৈ উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিছে। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ' লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।